ৰিমলত তাণ্ডৱৰ পাছত ৰাজ্যৰ ভিন্ন প্ৰান্তত বানৰ সংহাৰ নগাঁৱৰ কচুৱাত বানে উটুৱাই নিলে কাঠৰ দলং শতাধিক গাঁৱৰে সংযোগ বিচ্ছিন্ন কাৰ্বি আংপি খান্দন বান্ধে খুলি দিলে তেৰখনকৈ চুইচ গেট ওফন্দি উঠিছে কপিলিৰ বৰাপানী নৈৰ জলপৃষ্ঠ কাৰ্বি আংলং মধ্য অসমত বানৰ সংহাৰ কৰিমগঞ্জত নেনে নেপেৰা বৰষুণ আৰু মিজোৰামৰ পৰা নামি অহা বাঢ়নি পানীয়ে ছিঙিলে মথাউৰি লংগাই আৰু চিলা নৈ বানে চাৰিটাকৈ স্থানত ছিঙিলে মথাউৰি মথাউৰি চিগা অংশৰে কেইবাখনো গাঁৱত হুৰা হুৰে সোমাইছে লংগাই নৈ পানী কৰিমগঞ্জ জিলাত লংগাই আৰু চিঙলা নৈ বিপদসীমাৰ ওপৰেৰে গৈছে জলপৃষ্ঠ ধুমুহা বৰষুণৰ মাজতে উত্তৰ অসমলৈ অশনি সংকেত ৰঙা নদী বিদ্যুৎ প্ৰকল্পৰ নিপকুৱে মঙলবাৰে খুলি দিলে ৰঙা নদী জলবিদ্যুৎ প্ৰকল্পৰ ছুইচ গেট ৰঙা নদীৰ জলস্তৰ বৃদ্ধিৰ আতংকত ভুগিছে নামনি নৈপৰীয়া ৰাইজ কাৰ্বি লাংপি আৰু কপিলি জলবিদ্যুৎ প্ৰকল্পই এৰিছে পানী শংকিত মধ্য অসম ভূটানত ডাৱৰ বিস্ফোৰণৰ সম্ভাৱনাৰ কথা প্ৰকাশ কৰিছে চুবুৰীয়া ৰাষ্ট্ৰখনৰ বিষয়াই নামনি অসমৰ ভিন্ন প্ৰান্তত বানৰ সম্ভাৱনা সম্ভাৱ্য বানৰ সৈতে মোকাবিলা কৰিবলৈ সাজু প্ৰশাসন আজি মুখ্যমন্ত্ৰীৰ পৰ্যালোচনা বৈঠক দিনৰ এক বজাত মুখ্যমন্ত্ৰীয়ে ভি চিৰ জৰিয়তে ৰিমাল ঘূৰ্ণী বতাহৰ সৈতে জড়িত সাহায্য আৰু পুনৰুদ্ধাৰ বিষয়ত কৰিব পৰ্যালোচনা উপস্থিত থাকিব লাগিব সকলো জিলা আয়ুক্ত আবকাৰী আৰক্ষী অধীক্ষক আৰু জ্যেষ্ঠ সচিব ৰাজ্যত আজিও কেইবাখনো জিলাত বন্ধ থাকিব বিদ্যালয় দহখন জিলাত বিদ্যালয় বন্ধৰ ঘোষণা প্ৰশাসনৰ নগাঁও বাক্সা হোজাই পশ্চিম কাৰ্বি আংলঙত বন্ধ থাকিব বিদ্যালয় পাহাৰীয়া জিলাত ডিমা হাছাও গোলাঘাটৰ লগতে বৰাক উপত্যকাতো বিদ্যালয় বন্ধৰ ঘোষণা কামৰূপ মহানগৰ জিলাত খোলা থাকিব বিদ্যালয় গুৱাহাটীৰ বহু অঞ্চলত চৌব্বিছ ঘণ্টাতকৈও অধিক সময়লৈ বিদ্যুৎ সংযোগ ব্যাহত কোনো কোনো ঠাইত বিদ্যুৎ সংযোগ দিয়া হয় যদিও মাত্ৰ কিছু সময় পাছতে পুনৰ ব্যাহত হৈ পৰে হাহাকাৰ মহানগৰীৰ ভিন্ন প্ৰান্তৰ বাসিন্দা মিজোৰামৰ আইজলত সংঘটিত ভূমিস্খলনত নিহতৰ সংখ্যা সাতাইছজনলৈ বৃদ্ধি নেৰেনেপেৰা বৰষুণৰ ফলত মঙলবাৰে পুৱাই মেলথুম অঞ্চলৰ শিলৰ কুঁৱেৰীত সংঘটিত হৈছিল ভয়ংকৰ ভূমিস্খলন উদ্ধাৰ হৈছে এইটোৰ পিছত সেইটোৰ মৃতদেহ খহি পৰা মাটিৰ সৈতে নামি আহিল বহুকেইটা বফিন বানত বিধ্বস্তস্ত মণিপুৰৰ ৰাজধানী চহৰ ইম্ফল ৰিমলৰ প্ৰভাৱত হোৱা ধাৰাসাৰ বৰষুণৰ বাবে উফন্দি উঠিছে ইম্ফল আৰু নামবুল নদীৰ লগতে উপনৈসমূহ বানে বুঢ়ালে ইম্ফলৰ ৰাজপথ বিপৰ্যস্ত জনজীৱন মাজত মাত্ৰ এটা দিন কাইলৈ অন্ত পৰিব অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰত তুংগত উঠিছে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰ এক জুনত দেশত আঠ ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলৰ সাতাৱন্নটা সমষ্টিত ভোটযুদ্ধ অন্তিম পৰ্যায়ৰ নিৰ্বাচনতে ভাগ্য নিৰ্ণয় হ'ব প্ৰধানমন্ত্ৰী মোদীৰ ই ভি এমত ভাগ্যবন্দী হ'ব নশ চাৰিগৰাকী প্ৰাৰ্থী নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী ৰিমলত তাণ্ডৱৰ পাছতে এতিয়া ৰাজ্যৰ ঠায়ে ঠায়ে বানৰ সংহাৰ কাৰ্বিল আংপিৰ আৰু খান্দাং জলবিদ্যুৎ প্ৰকল্পৰ মুঠ তেৰখনকৈ গেট খুলি দিয়াৰ পাছতে নগাঁও কচোৱা কামপুৰত হাহাকাৰ পৰিস্থিতি নিশা কচোৱাৰ ৰমনী পথাৰত বানেই উটুৱাই নিলে কাঠৰ দলংখন বানৰ পিছতে শংকিত হৈ পৰিছে কপিলেপৰীয়া ৰাইজ কাৰ্বিল আংপিৰ জলবিদ্যুৎ প্ৰকল্পৰ পাঁচখনকৈ আৰু খান্দাং জলবিদ্যুৎ প্ৰকল্পৰ আঠখনকৈ গেট খুলি দিয়াৰ পাছতে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে মধ্য অসমত আমি দেখুৱাইছোঁ এয়া বাঢ়নি পানীৰ সংহাৰ বাঢ়নি পানীয়ে এনেদৰে প্লাৱিত কৰিছে বিস্তীৰ্ণ অঞ্চল সমান্তৰালকৈ এই কাঠৰ দলংখন উটুৱাই লৈ যোৱাত অৰ্ধ শতাধিক গাঁৱৰ ৰাইজৰ মাজত এতিয়া হাহাকাৰ লাগিছে যাতায়াত যোগাযোগৰ একমাত্ৰ মাধ্যম একমাত্ৰ ভৰসা এই কাঠৰ দলংখন বাঢ়নি পানীয়ে উটুৱাই নিছে সৰ্বমুঠ তেৰখনকৈ গেট খুলি দিয়া হৈছে কাৰ্বিলাংপি আৰু খান্দাং জলবিদ্যুৎ প্ৰকল্পৰ তেৰখনকৈ গেট খুলি দিয়াৰ পাছত এনেদৰে বানে সংহাৰী ৰূপ ধাৰণ কৰিছে বিশেষকৈ নগাঁৱৰ কচুৱা আৰু কামপুৰত নিশাৰ পৰাই এক হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে নিশা কচুৱাৰ ৰমণী পথাৰত এনেদৰে বাঢ়নি পানীয়ে উটুৱাই লৈ গ'ল কাঠৰ দলংখন বানৰ পাছতে এতিয়া শংকিত হৈ পৰিছে কপিলিপৰীয়া ৰাইজ কাৰ্বিলাংপি জলবিদ্যুৎ প্ৰকল্পৰ পাঁচখন আৰু খান্দাং জলবিদ্যুৎ প্ৰকল্পৰ আঠখনকৈ গেট খুলি দিয়াৰ পাছতে হাহাকাৰ পৰিস্থিতি বিৰাজ কৰিছে আৰু শেহতীয়া পৰিস্থিতি সন্দৰ্ভত আমি অধিক খবৰ লাভ কৰিম যোগাযোগ স্থাপন কৰিছোঁ নগাঁৱৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে নীলোৎপল ইতিমধ্যে বানৰ আশংকাত ভুগিছে ৰাইজে কাৰ্বিলাংপি আৰু খান্দাং জলবিদ্যুৎ প্ৰকল্পত তেনখনকৈ গেট খুলি দিয়া হৈছে আৰু ইয়াৰ পৰিণাম হয়তো ভয়াৱহ হ'ব গতিকে সম্ভাৱ্য এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ প্ৰশাসনে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে কচুৱা কামপুৰত বৰ্তমান কেনেকুৱা পৰিস্থিতি নিশ্চয় জয়ন্ত খানদাং জলবিদ্যুৎ প্ৰকল্প যে নগাঁৱৰ বাবে নগাঁৱৰ ৰাইজৰ বাবে সন্ত্ৰাস হৈ পৰিছে ইয়াৰ পূৰ্বেও খান্দাং জলবিদ্যুৎ প্ৰকল্পই গেট খুলি দিয়াৰ পিছত ব্যাপক সন্ত্ৰাসৰ দৃষ্টিটো দুহেজাৰ বাইছ চনত আমি দেখুৱাইছিলো দুহেজাৰ বিশ চনত দেখুৱাইছিলো যে আজি কিমান ৰাইজে জীয়াতো ভুগিব লগা হৈছিলে আৰু এই মুহূৰ্তত আমি এটা কথা ক'ব লাগিব আমি পুৱাৰ ভাগত দেখুৱাইছিলো প্ৰমীলা পথাৰ আৰু ৰমনী পথাৰ সংযোগী কাঠৰ দলং বৰা পানীৰ বাহনী পানী উটুৱাই নিছিলে আৰু এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি উপস্থিত আছো অন দ্য স্পট মই কৈছো এয়া হৈছে যি মাধৱপাৰা আৰু ৰমণী পথাৰ সংযোগী যিটো পথ সেই পথৰ ওপৰে বাগৰিছে পানী সুৰা হুৰে পানী সোমাইছে আৰু বৰ্তমান যি ৰমণী পথাৰ গাঁও প্লাৱিত হৈছে আমি পুৱা যেতিয়া আহিছিলোঁ ৰমণী পথাৰত বান নাছিলে কিন্তু এতিয়া বাহনীৰ পানী ৰমণী পথাৰ গাঁৱলৈ সোমাইছে মই দেখুৱাইছোঁ চাওক কিমান তীব্ৰ সুতত ৰমণী পথাৰলৈ পানী সোমাইছে আৰু এইখন গাঁও প্লাৱিত হৈছে ৰমণী পথাৰ আৰু মাধৱপাৰা সংযোগী যি একমাত্ৰ পথ সেই পথ চোৱা বৰা পানীৰ বাহনী পানীয়ে উকুৱাই নিছে মোৰ সহযোগী হেমন্তই দেখুৱাই আছে বৰ্তমান পৰিস্থিতি ইয়াৰ পৰা যি আমি দেখুৱাইছোঁ ইয়াত যি বৰ্তমান দেখিবলৈ পোৱা গৈছে যে কি এক বৰ্তমান যি এক ভয়ংকৰ পৰিস্থিতি আমি যথেষ্ট বৰ্তমান ইয়াৰ ভিতৰৰ অঞ্চললৈ সোমাই আহিছোঁ আমি দেখুৱাইছোঁ নিৰ্দিষ্ট দশব্দ দুটা পূৰ্বভাৱে দেখুৱাইছোঁ একো অতি দৃশ্যাংশ এয়া বৰ্তমান যি ৰমণী প্ৰকাৰ আৰু মাধৱ পৰা যি সংযোগী পথ সেই পথছোৱা বৰ্তমান বৰা পানীৰ বাঁহলি পানীৰে বৰ্তমান ছিগি দিছে আৰু হুৰা হুৰে মাধৱপাৰা গাঁৱলৈ ৰমনীপথাৰ গাঁৱলৈ পানী সোমাইছে আৰু ৰমণীপথাৰ গাঁৱৰ বহু পৰিয়ালৰ ঘৰত বৰ্তমান পানী সোমাইছে মুহূৰ্তৰ ভিতৰতে পানী বাঢ়ি গৈ আছে যথেষ্ট এক ভয়াৱহৰ ইংগিত পোৱা গৈছে মোৰ লগত স্থানীয় এগৰাকী যুৱক আছে মই গেটটো দিয়ে মানুহৰ অৱস্থা বেয়া হৈ যায় বেয়া হৈ যায় প্ৰতি বছৰে আমাকে কোনো কথা নজয় তাই নতুনকে আপোনাক গেছটো দিয়ে নিশ্চয় নীলোৎপল নীলোৎপল আমাক দেখুৱাই আছে এই দৃশ্য এইখিনি মুহূৰ্তত লাইভ আৰু এক্সক্লুচিভ ভিজুৱেলছ আমি দেখুৱাইছোঁ আপোনালোকক এয়া চাওক বানৰ সংহাৰ নগাঁৱৰ পৰা জ্যেষ্ঠ সাংবাদিক নিলোৎপল বৰাই এই মুহূৰ্তত লাইভ ভিজুৱেলছ দেখুৱাইছে নিলোৎপল মই পুনৰ অনুৰোধ জনাম সেই দৃশ্য কিছু দেখুৱাবলৈ আৰু এনেদৰে হুৰা হুৰে বাঢ়ুনি পানীয়ে এখনৰ পিছত আনখন গাঁৱত প্ৰৱেশ কৰিছে এখনৰ পিছত আনখন গাঁও প্লাৱিত হৈছে আৰু সমগ্ৰ অঞ্চলটোলৈ এতিয়া ভাবুকি কঢ়িয়াই আনিছে এই বাঢ়ি পানীয়ে কাৰ্বিল আংফি আৰু খান্দাং জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়া হৈছে তেৰখন গেটেৰে পানী এৰি দিয়াৰ পাছত বানে এতিয়া সংহাৰী ৰূপ ধাৰণ কৰিবলৈ গৈ আছে বানৰ আশংকাত ভুগিছে ৰাইজে ইতিমধ্যে কেইবাখনো গাঁও আমি দেখুৱালোঁ অন কেমেৰা কেনেদৰে প্লাৱিত হোৱা পৰিলক্ষিত হৈছে নীলোৎপল এই মুহূৰ্তত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে প্ৰশাসনে কাৰণ যি দৃশ্য আপুনি আমাক দেখুৱাইছে তাত কিন্তু বহু পৰিয়ালৰ ঘৰ দুৱাৰ আছে সেই লোকসকলক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে নে নাই সেই সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে নে নাই নিশ্চয় নিশ্চয় জয়ন্ত এই মুহূৰ্তলৈকে জিলা প্ৰশাসনৰ কোনো লোক ইয়ালৈ অহা নাই কামপুৰ চক্ৰ বিষয়া কাৰ্যালয়ৰ কোনো লোক ইয়ালৈ অহা নাই এইসকল লোকৰ আমি নিউজ এটিন অসম নৰ্থ ইষ্টৰ জৰিয়তে নগাঁও জিলা প্ৰশাসনক অৱগত কৰিব বিচাৰোঁ যে মাধৱপাৰা গাঁৱত যি ৰমণীপথাৰ গাঁৱত ইতিমধ্যে বৰাপানীৰ বাহনী পানীয়ে প্ৰৱেশ কৰিছে বহু পৰিয়াল বৰ্তমান বহু পৰিয়ালৰ ঘৰ বৰ্তমান বানে বুঢ়াই পেলাইছে এই মুহূৰ্তত আমি কথা কব বিচাৰো পুৱা ন বজাৰ পৰা পানী বাঢ়িছে আৰু এটা এটা কথা কব লাগিব যে বৰ্তমান এটা কথা কব লাগিব যে এই যি এৰ মাধৱপাৰা আৰু ৰমণী পথাৰ সংযোগী যি চোৱা পথ আছে সেই পথছোৱা আমি দেখুৱাই আছো ইয়াৰ বৰ্তমান চিগিন এটা কথা কব লাগিব গাঁওবাসীৰ মাজত হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছে যথেষ্ট এক ভয়ংকৰ পৰিস্থিতি মোৰ লগত স্থানীয় এগৰাকী ব্যক্তি আছে মই দাদা আহক আপোনাৰ পৰা যাব চেষ্টা কৰিম আপোনাৰ ঘৰ ইয়াতে আপোনাৰ ইয়াত প্ৰতি বছৰে খান্দাঙে পানী খুলি দিয়ে আৰু একেই অৱস্থা হয় জিলা প্ৰশাসনৰ কোনোবা আহিছে নে খবৰ লব লাগে নাই আহা ৰাতিপুৱাৰ পৰা সোমোৱা নাই মানুহ নাই ঘৰত নাই গৰু ছাগলী কত গৈছে কব নোৱাৰো মৰিলেই নে কি হল কব নোৱাৰো এটা মৰিছে তে আপুনি চাক নিজেই চাক হেৰি কৰি

চব নাইকিয়া হ'ল ঘৰৰ পৰা আপোনাৰ পানীয়ে ভিজি লৈ গ'ল চব ধান চাউল কৃষকৰ খেতি নষ্ট হৈছে ধান চাউল সকলো নষ্ট হৈছে গতিকে আমি এটা কথা ক'ব লাগিব জয়ন্ত আমি এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাই আছো বৰ্তমান নিউজ এটিন অসম নৰ্থ ইষ্টৰ পৰ্টত আমি দেখুৱাই আছো এয়া হৈছে মাধৱ পৰা ৰমণীপৰা পথ বৰ্তমান বৰাপানীৰ বাহনি পানীয়ে সমগ্ৰ পথছোৱা ছিঙি নিয়াৰ লগতে ৰমণী পথাৰ গাঁও বৰ্তমান প্লাৱিত কৰিছে যথেষ্ট হুৰা হুৰে পানী সোমাইছে সাতখনকৈ গেট বৰ্তমান খানডাং প্ৰকল্প খুলি দিয়াৰ ফলশ্ৰুতি দেখিবলৈ পোৱা গৈছে যে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বৰ্তমান এয়া আমি দেখুৱাইছো এয়া ৰমণী পথাৰ গাঁৱৰ দৃশ্যাংশ দেখুৱাইছো বৰ্তমান বাহনি পানীয়ে এইখন গাঁৱৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ প্লাৱিত কৰিছে যথেষ্ট সংখ্যক লোক ঘৰ বাৰী এৰি ইয়াৰ পৰা পলায়ন কৰিবলৈ বাধ্য হৈছে আৰু এক ভয়ংকৰ পৰিস্থিতি বুলি ক'ব লাগিব কামপুৰৰ কচুৱাত কিন্তু জিলা প্ৰশাসনৰ কোনো এগৰাকী অহা নাই জিলা প্ৰশাসনে খবৰ ল'বলৈ অহা নাই কোনো ধৰণৰ ৰাইজক উদ্ধাৰ অভিযান চলাবলৈ সাহায্য বিতৰণ কৰিবলৈ অহা নাই কিন্তু এইসকল লোকে আৰু যি হাৰত পানী বাঢ়িছে এটা কথা কব লাগিব যে বিয়লিৰ ভাগলৈ মই দেখুৱাইছো এয়া চাওক এই দৃশ্যাংশ চাওক এতিয়াও পানী সোমাই আছে এইদৰে বৰ্তমান এইটো পৰি এইখন এই ঘৰটো নতুনকে প্লাৱিত হৈছে এতিয়াও পানী সোমাই আছে বা যি বৰাপানীৰ পানী যি এইদৰে সোমাই আছে আৰু এই এইসকল লোকে জিলা প্ৰশাসনৰ মই দেখুৱাইছো দৃশ্যাংশ দেখুৱাইছো নগাঁৱৰ যি নগাঁৱত যি ৰিমলৰ পিছত যি বানৰ সংহাৰ আৰু বানৰ যি বৰ্তমান সংহাৰী ৰূপ দেখিবলৈ পোৱা গৈছে কামপুৰৰ কচুাত কচুৱাত ন ন অঞ্চল প্লাৱিত হৈছে আৰু আজি বিয়লিৰ ভাগলৈ আৰু বহু অঞ্চল প্লাৱিত হোৱাৰ আশংকা আছে মই দেখুৱাইছো এইকেইটা পৰিয়াল মাধ ৰমণী পথাৰ গাঁৱৰ এইকেইটা পৰিয়ালৰ ঘৰ বৰ্তমান এইখন গাঁও সম্পূৰ্ণভাৱে প্লাৱিত হৈছে ৰমণী পথাৰ আৰু প্ৰমীলা পথাৰ সংযোগী কাঠৰ দলং ইতিমধ্যে বৰাপানীয়ে উটুৱাই নিছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে যে নগাঁৱত যি বানৰ যি সন্ত্ৰাস অব্যাহত আছে মধ্য অসমত ব্যাপক অসৰি সংকেত দেখিবলৈ পোৱা গৈছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে যে বৰা বৰাপানীৰ বাহনী পানীয়ে খান্দাং জলবিদ্যুৎ প্ৰকল্পৰ যি গেট খুলি দিয়াৰ পিছতেই বৰাপানীৰ বাহনী পানীয়ে ব্যাপক সন্ত্ৰাসৰ সৃষ্টি কৰিছে আৰু এয়া আমি দেখুৱাইছো নগাঁৱৰ কচুৱাৰ পৰা কচুৱাত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বানে সংহাৰী ৰূপ ধাৰণ কৰিছে আৰু বহু অঞ্চল প্লাৱিত কৰিছে জয়ন্ত অতি ভয়ানক ৰূপ ধাৰণ কৰিছে এইখিনি মুহূৰ্তত আমি আপোনাক আপোনাৰ জৰিয়তে আমি দেখুৱাই আছোঁ আমাৰ দৰ্শকসকলক আৰু লগতে আন এটা গুৰুত্বপূৰ্ণ কথা জনাইছে আপুনি যে প্ৰশাসনৰ গালোৰা নাই তেৰখনকৈ গেটেৰে খুলি দিয়া হৈছে পানী কিন্তু তথাপিও প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই অত্যন্ত পৰিতাপৰ কথা আপুনি জনাইছে বছৰ বছৰ ধৰি কপিলিৰ বাঢ়নি পানীয়ে হওক বা আন আন নদীসমূহৰ বাঢ়নি পানীয়ে মধ্য অসম প্লাৱিত কৰি আহিছে জলপ্ৰলয়ৰ সূচনা কৰিছে জলবোমাৰ সৃষ্টি কৰি আহিছে এইবাৰো তাৰে এটা ইংগিত এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে প্ৰশাসনৰ গালৰা নাই কিন্তু এখনৰ পিছত আনখন গাঁও প্লাৱিত হৈছে কেনেদৰে এই মুহূৰ্তত নিজাববীয়াকৈ ৰাইজে ব্যৱস্থা গ্ৰহণ কৰিছে নিৰাপদ স্থানলৈ যোৱাৰ ক্ষেত্ৰত নিলোৎপল নিশ্চয় নিশ্চয় মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম ইতিমধ্যে আপোনালোকৰ এই ঘৰটো এই ঘৰটো বানে ভাঙি পেলোৱাৰ উপক্ৰম হৈছে আৰু প্ৰায় শালি শালি গৈছে শালি গৈছে শালি গৈছে আৰু সেইটো এই চাইডত এটা ঘৰ পৰিব এতিয়া হয় সেইটো চাইডত এটা ঘৰ পৰিব মানুহে কি আপোনাৰ প্ৰশাসনটো অহাই নাই আপোনালোকে নিজা নিজাকে কি অৱস্থা লৈছে এতিয়া আমি নিজে কি অৱস্থা ল'ম আমাৰ গড় বাৰী মানুহ নাইতো এতিয়া চব চব গুচি গ'ল পাহাৰ পাহাৰলৈ গ'ল চব পাহাৰলৈ পলাই গৈছে অঁ নিশ্চয় এতিয়া ধান চাউল যি আছে চব মানে হাঁহ মুৰ্গা যি আছে মানে চব মানে নাইকিয়া হ'ল আৰু গৰু মৰিল হয় মই মই এটা কথা কব লাগিব জয়ন্ত যে খান্দাং জলবিদ্যুৎ প্ৰকল্প কাৰ্বি লাংবি জলবিদ্যুৎ প্ৰকল্প এইকেইটা জলবিদ্যুৎ প্ৰকল্পে প্ৰতি বছৰে মধ্য অসমৰ হাজাৰ হাজাৰ কৃষকক ক্ষতি কৰি আহিছে আৰু প্ৰতি বছৰে কোনো ধৰণৰ জাননী নিদিয়াকে ইয়াত গেট খুলি দিয়াৰ ফলত প্ৰায় দেখুৱালে যে অতৰ্খিতে বান্ধ আহে আৰু তাৰ পিছত এই এনেকুৱা অৱস্থা সংঘটিত হয় যোৱাকালি ৰিমলৰ ফলত নগাঁও জিলাৰ বিস্তীৰ্ণ অঞ্চল ক্ষতিগ্ৰস্ত হৈছিলে নগাঁৱত এতিয়াও নগাঁও জিলাৰ নব্বৈ শতাংশত বৰ্তমানলৈকে বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ আছে তাৰ পিছত ৰিমলৰ পিছতেই যি দেখিবলৈ পোৱা গৈছিল যে হা যি ডিমা হাচাও আৰু যি কাৰ্বি লাংবি জলবিদ্যুৎ প্ৰকল্প খানদাং জলবিদ্যুৎ প্ৰকল্প এইসমূহ ঠাইৰ পৰা যি পানী হুৰা হুৰা নামি আহিছে তাৰ ফলত যি মই পুনৰ দেখুৱাম যি বৰাপানী নৈৰ কাষতে আমি যিহেতু আছো মই দেখুৱাম বৰাপানী নৈত বৰ্তমান কিমান বৰ্তমান বেগত বৰ্তমান পানী আহি আছে যি উফন্দ উঠিছে বৰাপানী নৈ একে দৃশ্যাংশ কপিলি নৈ যদি কপিলি নৈ এইদৰে ওফন্দি উঠে তেতিয়াহ'লে কামুৰৰ বিভিন্ন অঞ্চল প্লাৱিত হোৱাৰ আশংকা আছে গতিকে কচুৱাৰ দৃশ্য আমি দেখুৱাইছো ইয়াৰ পিছত আমি কামপুৰলৈ যাম কামপুৰৰ বান পৰিস্থিতি বুজাবলৈ নিউজ এটিন অসম নৰ্থ ইষ্ট প্ৰতিটো যি প্ৰান্তৰ বাতৰি আমি প্ৰতিটো খবৰ আমি দেখুৱাবলৈ চেষ্টা কৰিম প্ৰশাসনৰ কিয় গা লৰা নাই প্ৰশাসনে কেতিয়া খবৰ লব এইসকল লোক যিসকলৰ ঘৰ বৰ্তমান ইতিমধ্যে এটা ঘৰ ভাঙি পৰিছে আৰু এটা ঘৰ এই ঘৰটো ভাঙি পেলাব পেলাই অৱস্থা এইসকল লোক কলে যাব তেওঁলোকৰ তেওঁলোকৰ আশ্ৰয় শিবোৰৰ বৰ্তমানে অৱস্থা নাই তেওঁলোকৰ বৰ্তমান বান সাহাৰ্য অৱস্থা নাই পশুধন এলাহ এফানি হৈছে পশুধনৰ মৃত্যু হৈছে এই দিশসমূহত প্ৰশাসনে কিয় মন কাণ দিয়া নাই এই বিষয়সমূহ কিন্তু আমি প্ৰশাসনক ইয়াৰ জৰিয়তে অৱগত কৰিছো আৰু আমি দেখুৱাই আছো বৰ্তমান কচুৱাত বানৰ ভয়ংকৰ ৰূপ নিশ্চয় সম্ভাৱ্য এই বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ প্ৰশাসনে পৰৱৰ্তী সময়ছোৱাত কি ভূমিকা গ্ৰহণ কৰে দৃষ্টি ৰাখিব নেলোৎপল এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি কামপুৰলৈ যাওক কপিলিৰ জলপৃষ্ঠ কেনেকুৱা সেই খবৰ আমি পৰৱৰ্তী বুলেটিনত আপোনাৰ জৰিয়তে দেখুৱাম আমাৰ দৰ্শকসকলক আৰু এয়া বৰা পানী নৈ এনেদৰে উফন্দি উঠিছে বাঢ়নি পানীয়ে মুহূৰ্তৰ ভিতৰতে প্লাৱিত কৰিছে এখনৰ পিছত আনখন গাঁও কিন্তু পৰিতাপৰ কথা এতিয়াও সাৰ পোৱা নাই প্ৰশাসন এইসকল ভুক্তভোগী লোক এইসকল বাট আক্ৰান্ত লোকে দিশ বিদেশ হেৰুৱাইছে এতিয়া গোধন পশুধন সকলো হেৰুৱাই হাহাকাৰ কৰিবলগীয়া হৈছে কৃষক ৰাইজে বাট পথ এনেদৰে উটুৱাই লৈ গৈছে বৰাপানীৰ বাঢ়নি পানীয়ে প্ৰশাসনে কোনো ধৰণৰ ভূমিকা গ্ৰহণ কৰা নাই আৰু তাতোকৈ ডাঙৰ কথা কোনো জাননী নিদিয়াকৈ খান্দাক জলবিদ্যুৎ প্ৰকল্প আৰু কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ তেৰখনকৈ গেট খুলি দিয়াৰ এয়া ভয়ংকৰ পৰিণাম ভোগ কৰিবলগীয়া হৈছে মধ্য অসমৰ ৰাইজে আৰু ইফালে কৰিমগঞ্জতো নিশা পুনৰ লংগাই নৈ দুটাকৈ স্থানত মথাউৰি ছিগাৰ বাতৰি আহিছে নীলাম বজাৰৰ গান্ধাইমুখ আৰু পাথাৰকা বজাৰঘাটত ছিগিছে মথাউৰি চিগা মথাউৰিৰে হুৰা হুৰে সোমাইছে পানী বাঢ়নি পানীয়ে প্লাৱিত কৰিছে কেইবাখনো গাঁও ইফালে জিলাখনৰ বাৰৈগ্ৰাম এলেকাৰ চেংজুৰিপাৰ গাঁৱত লংগাই নৈ বাঢ়ি পানীয়ে ছিঙিছিল মথাউৰিৰ প্ৰায় ত্ৰিছ মিটাৰ অংশ দত্তপাৰা কাকুৰিপাৰ আন্ধাৰী গাঁও বাৰৈ গ্ৰাম ইসামতি আদিকে ধরে কেবাখনো গাঁত হাহাকার আনহাতে পাথারকান্দি সমষ্টিৰ বিলবাড়ি গাঁত লংগাই নৈ বাহনী পানিয়ে চিঙিলে মথাউরি ৰাতাবাৰী সমিত সিংলাই নৈর পানীয়ে প্লাবিত করেছে বহু গাঁও মুঠৰ উপর করিমগঞ্জ জিলাত লংগাই আর বিপদ সীমার উপরে বৈছে জলপৃষ্ঠ যেতিয়া তেতিয়া আমালোকে ইনফৰ্ম কৰি দিছে বিভাগীয় কৰ্তৃপক্ষবিলাকক কিন্তু সোনকালে সেইবিলাক নহাৰ কাৰণে এই এইটো ঘটনা ঘটিল যদি সোনকালে সি অকল আহিলে আহিলেহেঁতেন তেতিয়া এইটো কণ্ট্ৰল হৈ গ'লহেঁতেন তিনি চাৰিটা বেগ ঢালি দিলে ইয়াত কাম হৈ গৈছে কিন্তু সেইবিলাক নহাৰ কাৰণে এইটো ডাঙৰ হৈ গ'ল আৰু এতিয়া যি কাৰণে এতিয়া এই চিঙাৰ কাৰণে পোন্ধৰ চৈধ্যখন গাঁও এতিয়া প্ৰভাৱিত হৈ গ'ল আৰু এই ডিপাৰ্টমেণ্ট আৰু কৰ্মকৰ্তাবিলাকে সঠিক সময়ে কাম যদি কৰিলে হ'লহেঁতেন তেতিয়াই এই দুৰ্ঘটনাত আমি কৰিমগঞ্জৰ দৃশ্য আপোনাক দেখুৱাইছো কৰিমগঞ্জত চাওক বানৰ এয়া সংহাৰী ৰূপ এয়া সাগৰ সদৃশ বান ক্ৰমাৎ ধাৱমান হৈছে এটাৰ পিছত আনটো অঞ্চললৈ এটাৰ পিছত আনটো অঞ্চল এখনৰ পিছত আনখন গাঁও বুঢ়াই পেলাইছে বাঢ়নি পানীয়ে এয়া ৰিমলৰ তাণ্ডৱলীলাৰ পাছত বানৰ সংহাৰ দেখিবলৈ পোৱা হৈছে কৰিমগঞ্জত কৰিমগঞ্জত এনেদৰে এটাৰ পিছত আনটো মথাউৰি চিগাৰ খবৰ আহিছে দুটাকৈ মথাউৰি চিগাৰ ফলত এই ভয়ানক ৰূপ ধাৰণ কৰিছে বাঢ়ুনি পানীয়ে বহু পৰিয়াল এই মুহূৰ্তত জলবন্দী হৈ থকাৰ খবৰ লাভ কৰা হৈছে এই মুহূৰ্তত প্ৰশাসনে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেই বিষয়ে আমি আমাৰ সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম লংগাই নৈ দুটাকৈ স্থানত মথাউৰি ছিগিছে আমি দেখুৱাইছোঁ দৃশ্য নীলাম বজাৰৰ গান্ধাইমুখ আৰু পাথাৰকা বাজাৰঘাটত মথাউৰি ছিগাৰ পিছৰ এই ভয়াৱহ পৰিস্থিতি চিগা মথাউৰিৰে এনেদৰে হুৰা হুৰে সোমাইছে পানী ওফন্দি উঠিছে নৈ বাঢ়ি পানীয়ে প্লাৱিত কৰিছে কেইবাখনো গাঁও জিলাখনৰ বাৰৈগ্ৰাম এলেকাৰ চেংজুৰিপাৰ গাঁৱত লংগাই নৈ বাঢ়ি পানীয়ে মথাউৰিটোৰ প্ৰায় ত্ৰিছ মিটাৰ অংশ ছিগি নিয়াত দত্তপাৰা কাকুৰিপাৰ আন্ধৰি গাঁও কৰিমগঞ্জৰ পৰা আমাৰ সাংবাদিক গৰিশ নন্দিৰ সৈতে সংযুক্ত হৈছো গৰিশ দুটাকৈ স্থানত মথাউৰি চিগাৰ বাতৰি আৰু এই মুহূৰ্তত বহু গাঁও প্লাৱিত হৈছে এই মুহূৰ্তত পৰিস্থিতি কেনেকুৱা দুটা নৈ লংগাই আৰু চিংলা ভয়াৱহ আকাৰ বিপদসীমাৰ পাছৰ পৰাই বিভিন্ন মথাউৰি ছিঙা আৰম্ভ হয় লংগাই নৈ ইতিমধ্যে প্ৰায় পাঁচ ছয়টা মথাউৰি ছিঙি গৈছে যদি পাটাৰকান্দি সমষ্টি ধৰা যায় পাটাৰকা সমষ্টিত তিনিটাকৈ মথাউৰি ছিঙিছে বুলি আমি জানিছো আৰু বাৰিগ্ৰামতো এতিয়ালৈকে প্ৰায় তিনিটা মধুৰী ছিঙিছে সন্ধিয়া ভাগত ছিঙিছিলে বাৰীগ্ৰামৰ ইয়াতে এটা চেং জুৰি পাৰ্ক বুলি এটা গাঁও আছে গাঁৱত ছিঙা তেতিয়া ত্ৰিশ মিটাৰ অংশ কিন্তু ধুই লৈ গৈছিলে

হয়তো সকলো ঘটনা বেছিভাগ ঘটনা কিন্তু ভয়াবহ ঘটনা ৰাতিৰ ভাগতে হৈছে এতিয়া হয়তো তৎপৰতা আৰম্ভ কৰি আছে আমিও বিলাকত উপস্থিত হৈ আছো আমিও পতত আছো কিছু ঠাইত যদি আমি যাব পাৰো যে চাম আৰু যদি কোৱা যায় যে যি মথাউৰি সমূহৰ ব্যৱস্থা কিন্তু কিছু ৰাইজে অভিযোগ তুলিছে আমাৰ আগত যেন এইবিলাক কিন্তু পূৰ্বেই তেওঁলোকে বহুবাৰ জনাইছিল যেন এইখিনি অংশ দুৰ্বল আছে ভাঙি পৰিব পাৰে বাৰিষাৰ সময়ত কিন্তু তেওঁলোকৰ কথা মতে অভিযোগ মতে যেন তেওঁলোকৰ অভিযোগ শুনা নাই যে বন্যা নিয়ন্ত্ৰণ বিভাগে যাৰ ফলত এনে দুৰ্ভোগ হব লগা হৈছে গতিকে আজিৰ দিনত কিন্তু ভয়াৱহ তেওঁলোকে এটা কথা কব লাগিব জয়ন্ত ইয়াতে যিহেতু কেৱল কদুংগ জিলাৰ এই পানী নহয় এই পানী কিন্তু মিজোৰামৰ পৰা নামি আহি আছে লংাই নৈ আৰু চিমলা নৈ দুটা নৈতে মিজোৰামৰ পৰা পানী নামি আহি আছে লগতে যি কুচিয়াৰা নৈ কুশিয়াৰা নৈ কদুংগৰ আচল ডাঙৰ নৈ এই নৈখনো পোৱা পানী এতিয়া এই মুহূৰ্তত সিমান তলত আছে কিন্তু যিহেতু এইখন নৈতো মণিপুৰ আৰু মিজোৰামৰ পানী নামি আহি আছে

টিভিৰ পৰ্দাত গ আপুনি প্ৰেৰণ কৰা এই দৃশ্য ইয়াৰ পৰাই অনুমান কৰিব পাৰি বানে কিমান ভয়াৱহ ৰূপ ধাৰণ কৰিব কৰিমগঞ্জত তাতে আকৌ আজি ৰেড এলাৰ্ট জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে বৰাকত হয় নিশ্চয়কৈ জয়ন্ত পানী বাঢ়ি আছে আৰু কালি দেখা গৈছিলে যেন ৰাতিৰ ভাগত কিছু সময় বৰষুণৰ বিৰতি আছিলে কিন্তু মাছ মাছ নিশা কিন্তু আৰু যথেষ্ট বৰষুণ দিয়ে আৰু এটা কথা হ'ল ৰেড এলাৰ্ট কিন্তু এতিয়াও শেষ হোৱা নাই আজিৰ দিনত ৰেড এলাৰ্ট আছে গতিকে আৰু বহু বৰষুণ হ'ব পাৰে এতিয়াও আকাৰ সম্পূৰ্ণ কলা হৈ আছে ডাৱৰীয়া হৈ আছে গতিকে আৰু যদি বৰষুণ নামে তেনেহলে কৰিম চহৰতো ভয়ানক অৱস্থা হব পাৰে গতিকে এই ক্ষেত্ৰত কিন্তু নিশ্চয় আৰু বৰষুণ আহিলে পৰিস্থিতি কিমান ভয়াৱহ হব সেয়া সহজেই অনুমান কৰিব পাৰি ৰেড এলাৰ্ট জাৰি কৰা হৈছে কৰিমগঞ্জ হাইলাকান্দি কাছাৰ বৰাককৰ আটাইকেইখন জিলাত ৰিমলৰ প্ৰভাৱ পৰি পৰিব সেই কথাও কোৱা হৈছে ৰিমলৰ প্ৰভাৱ আজি বৰাক উপত্যকাত পৰিব গতিকে পৰিস্থিতি অত্যন্ত জটিল হ'ব গতিকে প্ৰশাসনে বান আক্ৰান্ত লোকসকলৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে উদ্ধাৰ অভিযান কেনেদৰে আৰম্ভ কৰিছে সেই বিষয়ে আমি পৰৱৰ্তী সময়ত জানিম ধন্যবাদ গৰিশ নন্দী আপুনি এই তথ্য জনালে আৰু এনেদৰে কৰিমগঞ্জত বানে সংহাৰী ৰূপ ধাৰণ কৰিছে ইফালে আমি উল্লেখ করেছো আজি বরাক উপত্যকাত ৰিমলৰ ব্যাপক প্রভাব পড়বনেপেরা বরখুণের ফলত হাইলাকান্দিত মথাউরি ছিগিছে কাটাখাল নৈর টচলা আর আংকাই লঙ্কাইত সিগিল মথাউরি ভগ্ন মথাউরি হুড়া হুড়ে পানি সুমায় প্লাবিত কৰিছে বিস্তীর্ণ অঞ্চল জলবন্দী হয়ে পড়ছে কিবা শতাধিক পৰিয়াল কি কৰিমগঞ্জ কি হাইলাকান্দি সকলোতে বানৰ তাণ্ডৱ ৰিমলত ব্যাপক প্ৰভাৱ পৰিব আজি বৰাকত নেৰে নেপেৰা বৰষুণৰ ফলত হাইলাকান্দিটো মথাউৰি ছিগিছে কাটা খাল নৈৰ টচলা আৰু আংকাই লংকাইত মথাউৰি ছিগিছে ভগ্ন মথাউৰিৰে হুৰা হুৰে পানী সোমাই প্লাৱিত কৰিছে বিস্তীৰ্ণ অঞ্চল জলবন্দী হৈ পৰিছে কেইবা শতাধিক পৰিয়াল লাইভাৰত খবৰৰধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি আগবঢ়াইছে এভৰি ডে মা